এই মুহূৰ্তত লৈ আছো এক চাঞ্চল্যকৰ খবৰ। শ্ৰীনগৰত সংঘটিত হৈছে এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা আৰু এই অগ্নিকাণ্ডটো সংঘটিত হৈছে বিধায়ক আবাসত আৰু অগ্নিৰ ফলত এটা বাসগৃহ জুইৰ লেনিয়ান শিখাই অগ্নিকাণ্ডটো সংঘটিত কৰিছে এটা বাসগৃহত আৰু অগ্নি নিৰ্বাপক বাহিনীৰ বাহন কেইবাখনো বাহন উপস্থিত হৈছে ঘটনাস্থলীত আৰু এতিয়া অব্যাহত ৰাখিছে জুই নুমাবলৈ অব্যাহত ৰাখিছে অগ্নি নিৰ্বাপক বাহিনীৰ বাহনখনে। আমি সবিশেষ শ্রীনগৰত ভয়ংকর অগ্নিকাণ্ড সংঘটিত শ্রীনগৰৰ বিধায়ক আবাসত জুইৰ লেলিহান শিখাই আগুৰি ধৰে এটা বাসগৃহ উপস্থিত কেইবাখনো অগ্নি নিৰ্বাপক বাহিনীৰ বাহন বৰ্তমানেও অগ্নি নিৰ্বাপনৰ চেষ্টা অব্যাহত। পুনৰবাৰ জনাইছো শ্রীনগৰত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত শ্রীনগৰৰ বিধায়ক আবাসত জুই লেলিহান শিখাই আগুৰি ধৰে এটা বাসগৃহ উপস্থিত কেইবাখনো অগ্নি নিৰ্বাপক বাহিনীৰ বাহন বৰ্তমানেও অগ্নি নিৰ্বাপনৰ চেষ্টা অব্যাহত। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। পৰি আহিলে ঘৰখন